নিয়ে ৱালটোত ভৰাই দিছে এয়া ভৰাই আছে নাই বিলঙনিখিনি অঁতৰাই মাছখিনি উলিয়াই দিছে পাপাক এটা খুন্দিব এতিয়া আধা খুন্দিলে এইখিনি গুৰি হৈ গ'ল খুন্দিছে শুকতি মাছ বনাব সেইকাৰণে শুকান মাছ খুন্দিছে তাৰপিছত কচুৰ লগত মিলাই কিনে চুঙাত ভৰাব আপোনালোকে চাওক ভিডিঅ'টো স্কিপ নকৰাকৈ আমাৰ আহোমৰ শুকতি কেনেকৈ বনায় আহোমৰ এটা একদম খুব মানে কি বুলি ক'ম জনপ্ৰিয় খাদ্য শুকতি কেনেকৈ বনায় আপোনালোকে চাই থাকিব ভিডিঅ'টো এয়া মোৰ পাপা গৰমত ঘামি গৈছেগৈ তথাপিতো খুন্দিছে মাছ দুটামান পাইছিলোঁ মানে সেইকেইটাকে আৰু কিমান কণী হয় খুন্দি পেলাইছে শুকতি আজিকালি পাবলৈ খুব টান আপুৰুগীয়া বস্তু নিচিনা হৈ পৰিছে সেই বৰষুণ দিওঁতে মাছ পাইছিলে দুটামান সেইকেইটাকে শুকুৱাই মেলি শুকতিত দিছে আৰু একদম সুন্দৰ হ'ল উলিয়াই ল'ব হয় জুইত এই বিলঙনি পাৰি এইবিলাক বিলঙনি ধুনীয়াকৈ চালনী এখনত পাৰি এনেকৈ মাছবোৰ শুকোৱা হয় শুকুৱাই যোৱাৰ পিছত ৱালত খুন্দা হয় খুন্দি কিনে এনেকৈ গুৰি কৰাৰ পিছত আকৌ কচুৰ লগত খুন্দা হয় চাই থাকিব কচুৰ লগত খুন্দিব খুন্দি কিনে তাৰপিছত চুঙাত ধৰোৱা হয় এনেকুৱা বিলঙনিবোৰ পাৰি কিনে মাছ দি দিয়া হয় এইখিনি কেঁচা মাছ দুটামান আৰু আছিলে শুকুৱাই ভালকৈ এইখিনি কেঁচা হৈ আছে এইখিনি খুন্দি হৈ গ'ল আৰু এইখিনি ৱালটো ধোৱা আছে এনেকৈ আমাৰ শুকতি মাছ বনায় আপোনালোকক কেনেকৈ বনায় ক'বচোন কমেণ্ট কৰি কিনে মোৰ কিন্তু শুকতি মাছ খাই বহুত ভাল লাগে আপোনালোকক কেনেকৈ লাগে ক'ব ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ বেছি নহয় এচনা হয় বা নহয় ঠিক নাই কিন্তু তথাপিতো খাবলৈ হ'ব আৰু অলপমান পূৰা মিহিকৈ পিচিব লাগিব কচু দি দিয়াৰ পিছত একদম যেনেকৈ আটা খচা হয় মাছখিনি খুন্দাৰ পিছত কচু দিব লাগিব ইয়াত কচু ক'লা কচু দং ইমান ডাঙৰ ডাঙৰ কিন্তু চু চেৰাই লৈছে নাই তাৰপিছত
মাছৰ লগত একেলগে খুন্দা হ'ব। তাৰপিছত তৈয়াৰ হৈ যাব শুকতি মাছ। তো চাই থাকক ভিডিঅ'টো কেনেকৈ গুচাইছে। এই চুচডাল আঁতৰাই দিব লাগিব, তেতিয়াহে ধুনীয়া হ'ব। সৰু সৰু কাটি কিনে খুদুনাত ভৰাই কিনে খুন্দিব লাগিব মাছৰ লগত। কালি ৰাতি খুন্দিছিলোঁ, আকৌ আজি ৰাতি কচুৰ লগত নুশুনাব। কালি যিহেতু ৰাতি হৈ গ'ল খুন্দা মাছখিনি কচুৰ লগত, আৰু ৰাতিখন বেছি নগ'ল, তো আজি কচু দিব। এইসকল পৰা হয় মানে চব ইমান ধুনীয়া লাগিছে। সেইখিনি পিছিলো এতিয়া ৱালত মাছৰ লগত পিছা হ'ব। এইখিনি মাছটো মূৰাই কেতিয়াবা কেতিয়াবা এয়া ইমান ধুনীয়া ধুনীয়া পিচ লৈছে। এইখিনি শুকান মাছৰ লগত ভাজিও খাই বহুত ভাল লাগে। দম কচু তো শুকতি এবাৰ খুন্দিম, কচু দি কিনে শুকান মাছৰ গুড়িখিনিৰ লগত পিচিম। তো চাই থাকক। Ôi còn đi bon gà sungame भूसा देगा तो अच्छे से धुआं सब में रख देगा, बन जाएगा 10-15 दिन में पकौड़े खाने के लिए। देखो সকল এইখিনি মুকলি বনি তৈয়াৰ চুঙাত থৈ দিলে। এইখিনি একদম বহুত টেষ্টি হৈ যাব। 10-15 দিনৰ পিছত খাব পৰা হৈ যাব। মাছ চাঙত থৈ দিম ধুনীয়াকৈ চুঙাত ভৰাই। আপোনালোকে এনেকৈ বনাই খাব পাৰে, নাজানিলে বনাই খাব এনেকৈ। পুঠি মাছখিনি চুঙাত ভৰাইছে, এনেকৈ লাডু লাডু কৰি ভৰাইছে চুঙাত। এনেকৈ ভৰাই মুখত নিমখ মানে মুখত নিমখ দি কলখিনি বান্ধি থৈ দিব, যাতে মাখি চাখি নোলায়। চুঙাত ভৰাই থৈ দিব। চুঙা ওলালে এয়া মুখখন ধুনীয়াকৈ কাগজে বান্ধি দিছোঁ, যাতে কাগজৰ ওপৰতে বান্ধিছোঁ যাতে পোক চোক নোসোমায়, মাখি চাখি নোসোমায়। দি দিছোঁ বান্ধি দিছোঁ ধুনীয়াকৈ। তাৰপিছত ধোঁৱা চাঙৰ ওপৰত থৈ দিব। ধোঁৱা চাঙৰ ওপৰত থৈ দিব।
ৰাতি 20 15-20